উত্তর এটা অতিকভাবে গুরুত্বপূর্ণ খবর দিব বিচারছো। অসম অরুণাচলৰ সীমা বিবাদক লৈ চৰ্চা চলি থকাৰ মাজতে এইবাৰ বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ সকিয়নি। এক ইঞ্চিও মাটি এৰি দিয়া নহ'ব অৰুণাচলক। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো সমালোচনা কৰিছে শৃংখল চলিহা। আৰু একে সময়তে মন্ত্ৰী অতুল বৰা সন্দৰ্ভতো এবাৰ সৰব হৈ পৰিল শৃংখল চলিহা। এক ইঞ্চিও মাটি এৰি দিয়া নহ'ব অৰুণাচলক, সেই সকিয়নি বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ। সবিশেষ এই মুহূৰ্ত টাইম এটৰ দর্শকসকলৰ বাবে লৈ আহক। এক ইঞ্চি মাটি এৰি দিয়া নহ'ব অৰুণাচলক, সীমা বিবাদক লৈ চৰ্চা চলি থকাৰ মাজতে এইবাৰ সকিয়নি প্ৰদান কৰা হৈছে বীৰ লাচিত সেনাৰ ফালৰ পৰা। অৰুণাচল সীমান্তত এইবাৰ বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ হুংকাৰ। মুখ্যমন্ত্ৰীয়ে দমফালি মৰাৰ সময়তে অৰুণাচলে দখল কৰিলে 11,000 হেক্টৰ বিঘা মাটি, এয়া শৃংখল চলিহাৰ অভিযোগ। প্ৰচণ্ড সংগ্ৰাম কৰিব বীৰ লাচিত সেনাই। সীমা বিবাদক লৈ বা সৰব হৈ পৰিছে বীৰ লাচিত সেনাৰ এটা শৃংখল চলিহা। আকৌ জেললৈ যাব বীৰ লাচিত সেনাৰ সৈনিক, এয়া শৃংখল চলিহাৰ মন্তব্য। আকৌ বীৰ লাচিত সেনাৰ সৈনিক জেললৈ যাব বুলি তেওঁ মন্তব্য কৰিছে। খিলঞ্জীয়াৰ লগত কোনো ধৰণৰ কম্প্ৰমাইজ নহ'ব। অৰুণাচলে যদি দাবী কৰিব পাৰে অসমকো লাগিব মহাদেৱপুৰ। এবাৰ সীমান্তত উপস্থিত হৈ এই সকিয়নি প্ৰদান কৰিছে শৃংখল চলিহাই। মহাদেৱপুৰত মৰাণ মিচিং দেউৰী সোণোৱালৰ আধিপত্য আছে। ইয়াতকৈ লজ্জাৰ কথা একো নাই বুলি প্ৰকাশ কৰিছে শৃংখল চলিহাই। কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে আৰু অৰুণাচল সীমান্তত উপস্থিত হৈ বা চৰকাৰ বিৰুদ্ধে সৰব হৈ পৰিছে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহা। মন্ত্ৰী অতুল বৰাকো তোলা ধৰা শৃংখল চলিহা। সীমান্ত উন্নয়ন বিভাগৰ মন্ত্ৰী অতুল বৰা সন্দৰ্ভতো কেইবাটাও তীৰ্যক মন্তব্য কৰা পৰিলক্ষিত হৈছে শৃংখল চলিহাই। পাৰৰ কলিজালৈ জীয়াই আছে অতুল বৰাই, এই মন্তব্য প্ৰকাশ কৰিছে শৃংখল চলিহাই। ইয়াৰ উপৰি সমগ্ৰ অসমতে অৰুণাচলৰ বিৰুদ্ধে পথ অৱৰোধ কাৰ্যসূচী হাতত ল'ব বুলিও সকিয়নি প্ৰদান কৰা হৈছে শৃংখল চলিহাৰ ফালৰ পৰা। জনাইছো এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ, এবাৰ বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে। এক ইঞ্চিৰ মাটি এৰি দিয়া নহ'ব অৰুণাচলক বুলি মন্তব্য প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত শৃংখল চলিহাৰ মন্তব্য আহি পৰিছে। শৃংখল চলিহাৰ মন্তব্য আগবঢ়াইছে। অতুল বৰাই পাৰৰ কলিজা লৈ ইয়ালে অহা সাহস অতুল বৰাৰ নাই। ইয়াত কি কাৰণে পঠিয়াইছিলে হিমন্ত বিশ্ব শৰ্মাই এইটো কথা স্পষ্ট কৰিব লাগিব। আৰু 11,000 হেক্টৰ বিঘা নহয়, 1 বিঘা 1 ইঞ্চি মাটিও এৰি দিয়া নহ'ব। ইয়াৰ কাৰণে প্ৰচণ্ড সংগ্ৰাম হ'ব আৰু আমাৰ ল'ৰা এতিয়াও জেলত সোমাই আছে আৰু আমাৰ ল'ৰা আকৌ জেললৈ যাবলৈ প্ৰস্তুত আছোঁ। আমি সকলো জেললৈ যাবলৈ প্ৰস্তুত আছোঁ, কিন্তু অসমৰ মাটিৰ লগত, ইয়াৰ খিলঞ্জীয়া মানুহখিনিৰ লগত কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নহ'ব। আৰু যদি তেওঁলোকে বিতৰ্ক কৰিব বিচাৰে অৰুণাচলে, তেতিয়া মহাদেৱপুৰখন অসমক লাগিব। একদম চিধা কথা আৰু স্পষ্ট কথা, তাত মৰাণ মানুহ, মিচিং মানুহ, দেউৰী মানুহ আৰু সোণোৱাল মানুহৰ আধিপত্য আছে, তাত সংখ্যাগরিষ্ঠ তেওঁলোক। আমাক মহাদেৱপুৰ অসমক লাগিব। যদি অৰুণাচলে ডিমাণ্ড কৰিব পাৰে যে ইয়াত অৰুণাচলী মানুহ আছে কাৰণে, অসমত মাটিত অৰুণাচলী মানুহ আছে কাৰণে তেওঁলোকক আমাৰ মাটিখিনি লাগে অৰুণাচলৰ অন্তৰ্ভুক্ত, তেন্তে আমাকো মহাদেৱপুৰ লাগিব আৰু মহাদেৱপুৰৰ কাৰণে আমি যুঁজিম। ঠিক আছে, ঢেকীয়া জিলা সমিতিৰ নেতৃত্বত আৰু জাগোন আঞ্চলিকৰ সৈনিকসকলৰ নেতৃত্বত আমি এই বিবাদমান অঞ্চলটোলৈ আহিছোঁ। এতিয়া কথাটো হৈছে, যি সময়ত মুখ্যমন্ত্ৰীয়ে
দমভালি মাৰি আছে যে অসমৰ এক ইঞ্চিও মাটি এৰি দিয়া নহয়। এতিয়া ইয়াত আহি গম পাইছোঁ 11,000 হেক্টৰ বিঘা মাটি অৰুণাচলে দখল কৰিলে। তাতকৈ দুখ পৰিতাপ আৰু লজ্জাৰ কথা হ'ব পাৰে নেকি জাতি মাটিয়ে চৰকাৰৰ দিনত, যি সময়ত তেখেতৰ সতীত্ব মন্ত্ৰী 70 লাখ টকীয়া গাড়ী চলাই লাখবিলাখ জীৱন যাপন কৰিছে, সেই সময়ত 11,000 হেক্টৰ বিঘা মাটি অৰুণাচলীয়ে লৈ গুচি গ'ল। ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু ইয়াৰ বিৰুদ্ধে বীৰ লাচিত থানা অসমে শ সৈনিক আজি আমাৰ ওলাই আহিছে আৰু অনাগত দিনত ইয়াত মাৰ্ঘেৰিটা অঞ্চলৰ জাগুন অঞ্চলৰ খিলঞ্জীয়া মানুহক লৈ আন্দোলন হ'ব আৰু প্ৰয়োজনত সমগ্ৰ অসমত কিন্তু দেই অৰুণাচলৰ বিৰুদ্ধে পথ অৱৰোধ কৰা হ'ব, অৰ্থনৈতিকভাৱে অৰ্থনৈতিক অৱৰোধ কৰা হ'ব। যদি আমাৰ 11,000 হেক্টৰ বিঘা মাটি কোনোবাই দখল কৰে আৰু তাৰ পিছত যদি আমি ইয়াত বহি থাকোঁ, এইটো নহ'ব। আৰু ইয়াত কয়লাৰ এটা ডাঙৰ চিণ্ডিকেটৰ খেল আছে, সেই চিণ্ডিকেটৰ খেলত কিছুমান বিধায়ক জড়িত আছে, বিধায়কৰ সতীৰ্থ জড়িত আছে, আৰু তোমালোকক কয়লা লাগে, তোমালোকে বছৰি 50-100 কোটি টকা চিণ্ডিকেটৰ নামত ঘটিবা আৰু অসমৰ 11,000 হেক্টৰ বিঘা মাটি দি দিবা, এইটো সহ্য কৰা নহ'ব। এতিয়া বোলে শুনিছোঁ ষ্টিলৱেল পথটো অৰুণাচলে দাবী কৰিছে, আমাৰ হাইৱেটো অৰুণাচলে দাবী কৰিছে আৰু অসম চৰকাৰ শুই আছে। সেয়া অতুল বৰা ডাঙৰীয়া, মস্তিষ্কৰ উৰ্বৰতা নথকা অতুল বৰা ডাঙৰীয়াই সেইদিনা আহি ইয়াত, আমিতো শুনামতে অৰুণাচলক মাটি দিয়াৰ পক্ষতে কথা কৈ গ'ল, আহিব নেকি?